বঙাইগাঁও জিলাৰ বৈতাবাৰী ৰাজহচক্ৰৰ অন্তৰ্গত চলন্তপাৰা আৰু বালাপাৰাত কাঠফুলাৰ দৰে গঢ়ি উঠিছে অবৈধ ইটাভাটা। কৃষি বিষয়া আৰু বঙাইগাঁৱৰ জিলা প্ৰশাসনৰ লগতে ৰাজহচক্ৰ বিষয়াক মেনেজ কৰাৰো গুৰুতৰ অভিযোগ উত্থাপন হৈছে। বঙাইগাঁও জিলাৰ বৈতামাৰী ৰাজহচক্ৰ বিষয়াৰ অন্তৰ্গত এটা বৃহৎ অঞ্চলত সম্প্ৰতি কাঠফুলাৰ দৰে গঢ়ি উঠিছে ইটাভাটা। গৰাকীৰ পৰা কৃষিভূমি লিজত লোৱা হৈছে। আৰু ভূমিৰ গৰাকীয়ে গম নোপোৱাকৈ শ্ৰেণী পৰিৱৰ্তন কৰা হৈছে। বিবিচি ইটাভাটাৰ গৰাকী মকছেদ আলীৰ ভূমিৰ গৰাকী কন্যাই। ঘটনাটো হ'ল আজি 2010 চনত, না 2010 চনত আমাৰ মাটিটো বিবিচি ভাটাত ভাড়া দিয়া হৈছিল 15 বছৰৰ কাৰণে। কিন্তু সিহঁতক আমি ক্লাছ চেঞ্জ কৰিব দিয়া নাই, হা কি অনলি ভাড়াহে দিছোঁ। কিন্তু সিহঁতে মানে আমাৰ লগত জালিয়াতি কৰি মানে সেইটো ক্লাছ চেঞ্জ কৰিছে। তাৰপিছত বঙাইগাঁও জিলা প্ৰশাসন, ৰাজহচক্ৰ বিষয়া তথা কৃষি বিভাগৰ মহকুমা বিষয়াৰে মিলি মকছেদ আলীয়ে কৰা ষড়যন্ত্ৰৰ তথ্য পোহৰলৈ আনিছে কৃষিভূমিৰ ভুক্তভোগী গৰাকীয়ে। মোৰ নাম মহম্মদ জহিৰুল ইছলাম আৰু মোৰ দেউতাৰ নাম মহম্মদ আছমদ আলী। ভাটাটো হৈছে বালাপাৰা অন্তৰ্গত বৰপাৰা চিট, মানে তাতে চলি আছে ভাটাটো। আনহাতে বৈতামাৰী ৰাজহচক্ৰৰ বহু ইটাভাটাৰ দুৰ্নীতি পোহৰলৈ আহিছে। ইটাভাটাসমূহে হাজাৰ হাজাৰ বিঘা কৃষিভূমি ধ্বংস কৰিছে। আৰ বি আই, নয়না, ৰোজ আৰু নিৰ্মাণকে ধৰি 40টাৰো অধিক ইটাভাটাই উদ্যোগিক নীতি উলংঘা কৰিছে। ইটাভাটাসমূহৰ বহু দুৰ্নীতিৰ ভিতৰত কৃষিভূমিৰ পৰীক্ষা নকৰোৱাকৈ শ্ৰেণী পৰিৱৰ্তন কৰিছে। ৰাজহচক্ৰ বিষয়াৰে মিলি মহকুমা কৃষি বিষয়াই লৈছে এই পদক্ষেপ। আৰু লগে লগে কাঠফুলাৰ দৰে গঢ়ি উঠা ন পুৰণি ইটাভাটাৰ স্বত্বাধিকাৰীয়ে ক্ৰমাৎ চৰকাৰী নীতিক জলাঞ্জলি দি ধাৰাবাহিকভাৱে দুৰ্নীতি সংঘটিত কৰি আহিছে। বহু ইটাভাটাৰ নাই প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ অনুমতি। শ্ৰম আইন উলংঘা কৰি ভাটাত নিয়োগ কৰা হৈছে শিশু শ্ৰমিক। বিপদ সংকুলভাৱে ভাটাত কাম কৰা শ্ৰমিকৰ নাই বীমাকৰণ। চলন্তপাৰা বালাপাৰাৰ ইটাভাটাসমূহত কাম কৰা শ্ৰমিক তথা শ্ৰমিকৰ সন্তানৰ বাবে স্বাস্থ্য আৰু শিক্ষাৰ ব্যৱস্থা নকৰি আন এক ঔদ্যোগিক নীতিক উলংঘা কৰিছে ইটাভাটাৰ গৰাকীয়ে। জিলাখনৰ কৃষিভূমি সংকুচিত কৰি নীতি বহিৰ্ভূতভাৱে ইটাভাটা স্থাপন কৰা ইটাভাটাৰ স্বত্বাধিকাৰী তথা দায়িত্বহীন বঙাইগাঁও জিলা প্ৰশাসনৰ ওপৰত সম্প্ৰতি ৰাজ্য চৰকাৰৰ মুখ্য সচিবৰ এক তদন্তৰ প্ৰয়োজন আহি পৰিছে। অৱশ্যে অঞ্চলটোৰ অবৈধ ইটাভাটাৰ বিৰুদ্ধে আছাম টক্সে পৰৱৰ্তী সময়ত ফাইল কৰিব বহুকেইটা প্ৰতিবেদন। ভিডিঅ' জাৰ্নেলিষ্ট পাপু আহমেদৰ সহযোগত, কিশোৰ দাস আৰু বঙাইগাঁৱৰ পৰা প্ৰশান্ত ৰয়ৰ সহযোগত, অনিমেষ দাস আৰু সন্তোষ দাস, ৰিপৰ্ট আছাম টক্স, গুৱাহাটী।